চাওক আমাৰ প্ৰয়াত ডক্টৰ ভূপেন হাজৰিকাই এটা গীত গাইছিলে, মানুহে মানুহৰ বাবে যদিহে অকণো নাভাবে। চ' সেই হেতুকে চাওক মানুহৰ বাবেই। সেইকাৰণে মই এটা সংকল্প লৈছিলোঁ আৰু মই এতিয়াও মানে সংকল্পবদ্ধ যে মই বিজনেছ যে ব্যৱসায় যে কৰি আছোঁ, মোৰ ব্যৱসায়ৰ পৰা 30 to 40% পইচা মন্দিৰ মছজিদ আৰু দুখীয়া ছাত্ৰ ছাত্ৰীৰ মাজত বণ্টন কৰিম। চ' সেই হেতুকে মই কোৰাণ শ্বৰীফ, জায়নামাজ, নামাজ শিক্ষা, টুপি, গামোচা, ফেন, চিলিং ফেন ইত্যাদি এইবিলাক বিতৰণ কৰিছোঁ মই। চ' আজি চাওক মানে মোৰ এটাই লক্ষ্য যে গোটা পৃথিৱীৰ মানুহখিনিক মানে মানুহ বনাব লাগে, মানুহখিনিক মানে আমি সমাজখন যে আজি সময়ত আৰু কি কৰিব অনাগত সময়ত মোৰ সংকল্প লৈছোঁ, কয়াকুছিত যদি আমি ক্ষমতাত আহিব পাৰোঁ। পলিটিক্স মই পলিটিক্স বেয়া পাইছিলোঁ, কিন্তু যোৱা কিছুদিন ধৰি 6 মাহমান আগৰ পৰা মই পলিটিক্সটো ভাল পাওঁ। কিন্তু পলিটিক্সত মই যদি ক্ষমতাত আহোঁ, কয়াকুছিত বনাম অসমৰ ভিতৰত আটাইতকৈ। মইতো দুখীয়া ছাত্ৰ ছাত্ৰীৰ কাৰণে মই সেইটো আগতেও কৈছোঁ, ব্যৱসায়ৰ পৰা যিখিনি ইনকাম হ'ব তাৰে 30 to 40% পইচা দুখীয়া ছাত্ৰ ছাত্ৰীৰ কাৰণে, ইভেনকি দুখীয়া সমাজৰ দুখীয়া পৰিয়ালবৰ্গলৈ, ইভেনকি মন্দিৰ মছজিদলৈ আমাৰ দান বৰঙণি থাকিব। কিয়নো ধৰ্মীয় অনুষ্ঠান যদিও আমি এইখন অসমত যদিও বিভিন্ন ভাষা জনগোষ্ঠীৰ মানুহ আমি থাকোঁ, প্ৰত্যেকৰে নিজা নিজা সংস্কৃতি, ভাষা সংস্কৃতি আৰু ধৰ্ম বেলেগ বেলেগ। চ' আপুনি কোৰাণে ষ্টাডি কৰক, নাইবা বেদ বা গীতা বাইবেল যিকোনো ধৰ্মগ্ৰন্থই পঢ়ক, আপুনি কোনো ধৰ্মগ্ৰন্থত কোৱা নাই মাৰামাৰি কাটাকাটি কৰক। আপুনি হিন্দু বুলি যে আপোনাৰ হাতখন কাটি দিলে যে গাখীৰ ওলাব, গাখীৰ নোলায়, ৰঙা তেজে ওলাব। চ' সেই হেতুকে মই ভাবোঁ উই হেভ টু চেম ৰুট ব্ৰাদাৰ্ছ, আমি একেখন নাৱৰে যাত্ৰী, যদিও আমাৰ ধৰ্ম বেলেগ, সৃষ্টিকৰ্তা এজনেই। তেওঁলোকতো কৰি আছোঁ আৰু কৰি যাম। অনাগত দিনত মই জীয়াই থকা দিনলৈকে মই সহায় কৰিয়ে যাম। ছাত্ৰী ক'বলৈ গ'লে মই কয়াকুছি পাথাৰ হাফিজিয়া মাদ্ৰাছাৰ ছাত্ৰ ছাত্ৰীসকলৰ মাজত 5খন কোৰাণ বিতৰণ কৰিছোঁ আৰু মই কোৰাণ দিম বুলি তেওঁলোকক প্ৰতিশ্ৰুতি দি আহিছোঁ। মছজিদত ফেন দিম, চিলিং ফেন দিম আৰু মছজিদৰ যিটো জায়নামাজ কাৰ্পেট দিয়াৰ প্ৰতিশ্ৰুতি দিছোঁ। তেওঁলোকক লাগে, তেওঁলোকে অভিযোগ কৰিছে। তো আমি কৰ্ম কৰিব লাগিব, তাৰ লগত ধৰ্মটোও কৰিব যাব লাগিব। আমি চিকিৎসা বিজ্ঞানৰ ছাত্ৰ হয় মানিছোঁ, কিন্তু আমি এইখন পৃথিৱীত যোনে যিমান চৰকাৰ প্ৰশাসনে চাওক, আজি কৰোণাক লৈ যেনেকুৱা বেগু ভাওনাৰ ৰাজনীতি কৰি আছে, বজাৰত আকাশলংঘী মূল্যবৃদ্ধি, পেট্ৰল ডিজেলৰ পৰা আদি কৰি। তো মই এটা কথাই ভাবোঁ, জন্ম মৃত্যু বিবাহ এই তিনিটাত মানুহৰ হাত নাই। এই তিনিটাত যোনে যিদিনা মৰিবই। এইটো স্বয়ং আল্লাহ তালাই নিৰ্ধাৰণ কৰিব, ভগৱানে নিৰ্ধাৰণ কৰিব কাৰ কেতিয়া মৃত্যু হ'ব। চ' সেই হেতুকে মই এইখন পৃথিৱীত মই কাকো কেৰেপ নকৰোঁ, কাকো ভয় নকৰোঁ আল্লাহৰ বাদে। আৰু এইখন পৃথিৱীত যিমান শক্তি আছে, প্ৰাকৃতিক দুৰ্যোগৰ বাদে যিমান শক্তি আছে, চৰকাৰ প্ৰশাসনে ৰোধ কৰিব পাৰে। কিন্তু এটা শক্তি আছে, সেইটো শক্তিক ৰোধ কৰিব নোৱাৰে, আৰু সেই শক্তিটোৱে হ'ল ছাত্ৰ শক্তি। চ' সেইকাৰণে মই বিশেষকৈ দুখীয়া শ্ৰেণীৰ ছাত্ৰ ছাত্ৰীসকলক আগবঢ়াই সহায় কৰিম, টকা পইচাৰে হ'লেও সহায় কৰি মই আগবঢ়াই লৈ যাম। কাৰণ কিয়নো আজি চৰকাৰ প্ৰশাসনকো মই এটা কথাই আহ্বান জনাওঁ যে আপোনালোকে হেল্থ এণ্ড এডুকেশ্যনত গুৰুত্ব দিয়ক। যদি আমি চবেই যদি শিক্ষিত হওঁ, PhD হয়, গ্ৰেজুৱেশ্যন হয়, মাষ্টাৰ গ্ৰেজুৱেশ্যন হয়, বেচেলৰ হয়, চবেই যদি গ্ৰেজুৱেশ্যন হয় এনেকুৱাকৈ, তেতিয়াহ'লে চাব সমাজত চোৰৰ সংখ্যা নাথাকিব, দৰ্শনৰ সংখ্যা নাথাকিব, তেতিয়া সৰু সুৰা সমস্যা বহুত এনেই সমাধান হৈ যাব। তো সেই